উদরক নগরে সরি যাই বেদনিধি সরি যাই বেদনিধি উদরক নগরে চলি যাই বেদনিধি রূপিণী নপত্ৰখনি লগত কইলে বান্ধি গান গান গৰে চলি যাই বেদনিধি ৰূপিণী নপত্ৰখনি লগত কইলে দ্বাৰকালৈ যাব কৃষ্ণ গোসাঁই পাব দ্বাৰকালৈ যাব কৃষ্ণ গোসাঁই পাব ৰূপিণীৰ মনৰ কথা কৃষ্ণ গোসাঁই কব ৰূপিণীৰ মনোবাঞ্ছা কৰিব পূৰণ কৰিব পূৰণ বেদনিধি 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 বাসুদেৱ বাসুদেৱ একেবাৰে কঁকাল থৰথৰাই কৈছো ৰুক্মিণী আই ৰুক্মিণী আই তুমি মোক গোৰ মাৰি গংগাতে পেলালা তুমি যদি কটকি কৰি মোক নপঠালাহেঁতেন তেতিয়া এই বৃদ্ধ বামুণ খোজকাঢ়ি মৰ্ত্যৰ বৈকুণ্ঠ যাবলৈ সৌভাগ্য নহতিলহেঁতেন অ সৌভাগ্য হল বুলি কেনেকৈ জানিলা বুঢ়া ভকত দ্বাৰকা ইমান সাধাৰণ ঠাই নহয় গৈ পোৱাৰ লগে লগে তোমাৰ চকু একেবাৰে জলক টমক কৰি উঠিব তাতে সেই অচিনাকি ঠাই লাখ লাখ কাৰেং দেৱ মন্দিৰৰ মাজৰ পৰা তুমি কৃষ্ণ গোসাঁই ৰাজপ্ৰসাদটো উলিয়াব নোৱাৰিবা নহয় আৰু উলিয়াব পাৰিলেও ও দৌৰবিলাকে ভিতৰলৈ সোমাবলৈ দিলেহে পাৰিবা কি কথা কৈছা হে কি দ্বাৰকা ক'ৰ দ্বাৰকা আৰু দ্বাৰকালৈ কোনে খোজকাঢ়ি ইমান যাব ফাঁকি দি সাৰিব নোৱাৰিবা ফাঁকি দি সাৰিব নোৱাৰিবা অসৌৱা তোমাৰ দেখোন পত্ৰখনি ওলাই গৈছে কতহে কওক অসৌৱা ওলাই গৈছে পিছে হেৰা কোৱা তুমি কোন হে মই এজন সামান্য বৈৰাগী ভকত জগতত য'ত ত'ত ঘূৰি ফুৰো পিছে দ্বাৰকালৈ মই প্ৰায়ে গৈ থাকো কিন্তু তোমাৰ পক্ষে ইমান দূৰ অতিক্ৰম কৰি যোৱাটো মোৰ বোধেৰে বৰ টান সমাধান পাওঁ হে বুঢ়া ভকত একো টান নহয় তেওঁ মোৰ বুকুত হৃদয়ত হৰি নামে সাৰ নহ'লে ন সাগৰৰ তলিত মালিক বিচাৰি আনিব পাৰোনে তেন্তে বোলা তোমাৰ লগতে ময়ো সেই কৃষ্ণ গোসাঁইৰ সেই সেৱা এটিকে কৰি আহোঁগৈ হেৰা কোৱা তুমি কোন হে মই ক'লো এজন সামান্য বৈৰাগী ভকত জগতত য'ত ত'ত ঘূৰি ফুৰো বুজিছো অনন্ত নাৰায়ণে মোৰ এই হয়তো কষ্ট উপলব্ধি কৰিছে আৰু সেইকাৰণে মোক লগৰীয়া এজন দিছে হে অন্তৰ্যামী নাৰায়ণ তোমাকে প্ৰণাম পিছে বুঢ়া ভকত মই যে তোমাৰ সহায় হৈ যাম তাৰ বিনিময়ত তুমি মোক কি দিবা হেৰা তোমাৰ বৰ খক হে শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু শ্ৰী বিষ্ণু তোমাৰ ইমান খক নে দ্বাৰকাৰ
গোসাঁয়ে যি দিয়ে তাৰে আধা তোমাক দিম হ'বনে? যদি সেই ফুটা কৰি এটা দিয়ে তেতিয়া তেতিয়া তোমাৰ ফুটা কপালৰ আধা দিম। উত্তম উত্তম তোমাৰ ভাগৰ বস্তু মোক একো নালাগে। সময়ৰ সেই মোৰ ৰুক্মিণী দেৱীৰ পৰা যথাযোগ্য বঁটা এটা বিচাৰি ল'ম আৰু তোমাৰ মুখত ৰুক্মিণী আই নাম ওলালছে। তুমি ৰুক্মিণী দেৱীৰ পত্ৰবাহক হ'ব পাৰা আৰু মই সৰবজান হ'লে কি জগৰ লাগিব হে বুঢ়া ভক। হেৰা তুমিতো সামান্য নোহোৱা, তুমি কোনোবা ঋষি মুনিয়েই হ'বা। তুমি কোন হে? চিনিব পৰা নাই কিয়? সেই কুন্দিল নৈ পাৰতে ৰাম নাম জপি দুয়োজন এদিন হৰিভকত হৈছিল, পাহৰি গলা নেকি? কুন্দিল নৈ পাৰতে ৰাম নাম জপি দুয়োজন এদিন হৰিভকত হৈছিল, পাহৰি গলা নেকি? তুমি মানে মোৰ হৰি ভকত দেৱকী নাৰায়ণ। কোৱা হৰিভকত, এতিয়া যাওঁ ব'লা, বিলম্বই নকৰি আমি প্ৰভুৰ সমীপে যাওঁ। আহা হৰিভকতে। হৰি ভকত কোৱা হৰিভকত। ইমান দূৰ বাট কৰি পাই যাম, কোৱা। সুদা মুখে যাবানে? মই নাজানো, তুমি যি কোৱা আৰু। এই যে আমি যিদিনা কুন্দিলৰ পাৰত হৰি ভকত হৈছিলো, নিশ্চয় হৰিভকত। তুমি যে মুখ জুৰিছিলা হৰি নাম খাই, মই কিন্তু গাম, কিন্তু তুমি মোৰ লগতে গাই যাব লাগিব। আৰু এয়া শুনা, এ হৰি নাম বিচাৰি খালো বাথুৰি, এ ৰাম নাম বিচাৰি খালো বাথুৰি, হৰি নাম হিয়াতে আছে। জগন্নাথ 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 এ হৰি নাম বিচাৰি খালো বাথুৰ, জগন্নাথ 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 ৰাম নাম বিচাৰি খালো বাথুৰি, জগন্নাথ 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 হিয়ে ৰাম ও হৰি নাম হিয়াতে আছে। ঐ সৰগৰে পৰা গোসাঁই নামি আহে, এ সৰগৰে পৰা গোসাঁই নামি আহে, হিয়ে ৰাম ও হৰি নাম ধ্বনি শুনি। হা হৰি ভকত, এ হৰি